হ্যালো বন্ধু, কারান্তি চামলৈ স্বাগতম। আজি আপোনালোকক এজোপা মই সুন্দৰ ফুল দেখুৱাবলৈ লৈছোঁ। এইজোপা চাওক, কুকুৰা জহা ফুল। কুকুৰা জহা ফুল কিমান সুন্দৰকৈ ফুলি আছে। ইয়াৰ পাতবিলাক দীঘলীয়া দীঘলীয়া ৰঙা ৰঙা ফুল। নিশ্চয় মোৰ ভিডিঅ'টো আপোনালোকে চাই ভালেই পাইছে, চিনি পাইছে। এইজোপা আপোনাৰ চিনাকি গছ। যদি আপোনাৰ ফুলনিত এই ফুল নাই, তেতিয়া আপুনি এজোপা সংগ্ৰহ কৰি ৰোপণ কৰিব। আপোনাৰ ফুলনিৰ দ্বাৰা সুস্থ বৃদ্ধি কৰিব। হেল্ল' ফ্ৰেণ্ড, যদি মোৰ চেনেললৈ আপুনি প্ৰথম আহিছে, তেন্তে ছাবস্ক্ৰাইব কৰিব। যদি ছাবস্ক্ৰাইব কৰা আছে, ধন্যবাদ। এটি লাইক কৰিবলৈ নাপাহৰিব। আপোনাৰ এটি লাইকে নতুন নতুন ভিডিঅ' কৰাত মোক উৎসাহিত কৰে। মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। আকৌ লগ পাম, আজিলৈ আহোঁ। ধন্যবাদ।